Ghaziabadar andhokar golit Guwahatir kikhuri. Kikhurir murat pistol twai duphale roi ase dujon jubok. Hamainno herpher hole kikhuri kulia urwai diyar bhabuki Miratar dui jubokor. Ene obosthat 13 bosoriya konnak uddhar koribole Ghaziabadoloi thokoliai goise pitri matri. Opohita kikhuri uddharor bon loi অভিভাবকৰ হৈতে যাত্ৰা কৰিছে বকিষ্ঠ আৰক্ষীয়ে 14 জানুৱাৰীৰ পুৱা 4:30 পৰা 4:30 বজাৰ ভিতৰত পুৱাপাতিৰ পৰা অন্তধান হৈছিল সপ্তম শ্ৰেণীৰ মেধাবী ছাত্ৰী গৰাকী বহু সময়লৈ কইনা উপতি নহাত হাহাকাৰ লাগিল বকিষ্ঠৰ বাকৰাপাৰাৰ ঘৰখনত নিৰ্দিষ্ট কইনাৰ সৈতে ফোনত যোগাযোগ কৰিব নোৱাৰি বকিষ্ঠ থানাত এজাহাৰ দাখিল কৰিলে পিতৃমাতৃয়ে পুৱাপাতিৰ পৰা অপহৰণ কৰি কন্যাক গাজিয়াবাদত বনবন্দী কৰা কাণ্ডৰ আঁৰত ৰাকেশ নামৰ বাকৰাপাৰাৰে এজন লোক জড়িত থকাৰ সন্দেহ ভুক্তভোগী পৰিয়ালৰ পাৰিবাৰিক সংঘাত থকা ৰাকেশে এসময়ত হত্যাৰ ভাবুকি দিয়াৰ অভিযোগ নিৰুদ্দিষ্ট কিখুৰীৰ পিতৃৰ হ্যাঁ আমি লোক উদাৰ মে আমি লোক আৰস পৰস মে জো ৰহতা হে উসে ঝগড়া হুৱা থা তো ওই আমকো ধমকি দিয়া থা धाम नाम है उसका वो है यहाँ का राकेश कितने कर सकता है किंतु ए अभिजुक और पासतो बकिस्थ आरोखिर उपाधिला तदंत देखि हताक होय परिसे भुक्तभोगी परियाल एजाहार दियार पासतो दुदिन धरि बकिस्थ आरोखिया उद्धार करিব নোৱাৰিলে নিৰুদ্দিষ্ট কিকুৰীৰ মোবাইল লোকেশন বকিস্থ আৰক্ষীয়ে বিচাৰি পুৰা অপহিতই নিজে ফোন কৰি গাজিয়াবাদত পনবন্দী হৈ থকাৰ খবৰ দিলে পিতৃমাতৃক তপতে সেই খবৰ পোৱাৰ পাছতো গাজিয়াবাদলৈ যাবলৈ হাতত ধনৰ অভাৱ হল স্মাৰ্ট আৰক্ষীৰ অৱশেষত 72 ঘণ্টাৰ পাছত সকলো আলৈ আহকালৰ অৱসান ঘটাই ভুক্তভোগী পিতৃমাতৃৰ সৈতে গাজিয়াবাদলৈ ওলাইছে বকিষ্ঠ আৰক্ষী খেৰকুটাৰ দৰে বিপদত পৰা ভুক্তভোগী পিতৃমাতৃৰ বাবে এতিয়া বকিষ্ঠ আৰক্ষীয়ে হৈ পৰিছে সকলো আশা ভৰসাৰ থল নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গাজিয়াবাদৰ অন্ধকাৰ গলিত গুৱাহাটীৰ কিখুৰী কিখুৰীৰ মূৰত পিষ্টল টুৱাই দুফালে ৰৈ আছে দুজন যুৱক সামান্য হেৰফেৰ হলে কিখুৰীক কুলিয়া উৰুৱাই দিয়াৰ ভাবুকি মিৰাটৰ দুই যুৱকৰ এনে অৱস্থাত 13 বছৰীয়া কন্যাক উদ্ধাৰ কৰিবলৈ গাজিয়াবাদলৈ ঢকলিয়াই গৈছে পিতৃমাতৃ অপহিতা কিখুৰীক উদ্ধাৰৰ বন লৈ অভিভাৱকৰ সৈতে যাত্ৰা কৰিছে বকিষ্ঠ আৰক্ষীয়ে 14 জানুৱাৰীৰ পুৱা 4:30 পৰা 4:30 বজাৰ ভিতৰত পুৱাপাতিৰ পৰা অন্তধান হৈছিল সপ্তম শ্ৰেণীৰ মেধাবী ছাত্ৰী গৰাকী বহু সময়লৈ কইনা উপতি নহাত হাহাকাৰ লাগিল বকিষ্ঠৰ বাকৰাপাৰাৰ ঘৰখনত নিৰুদ্দিষ্ট কইনাৰ সৈতে ফোনত যোগাযোগ কৰিব নোৱাৰি বকিষ্ঠ থানাত এজাহাৰ দাখিল কৰিলে পিতৃমাতৃয়ে পুৱাপাতিৰ পৰা অপহৰণ কৰি কন্যাক গাজিয়াবাদত বনবন্দী কৰা কাণ্ডৰ আঁৰত ৰাকেশ নামৰ বাকৰাপাৰাৰে এজন লোক জড়িত থকাৰ সন্দেহ ভুক্তভোগী পৰিয়ালৰ পাৰিবাৰিক সংঘাত থকা ৰাকেশে এসময়ত হত্যাৰ ভাবুকি দিয়াৰ অভিযোগ নিৰুদ্দিষ্ট কিখুৰীৰ পিতৃৰ হ্যাঁ আমি লোক উদাৰ মে আমি লোক আৰস পৰস মে জো ৰহতা হে উসে ঝগড়া হুৱা থা তো ওই আমকো ধমকি দিয়া থা ধাম নাম হে উসকা ও হে ইয়াহাঁ কা ৰাকেশ কিতনে কৰ সকতা হে কিন্তু এই অভিযোগ পোৱাৰ পাছতো বকিষ্ঠ আৰক্ষীৰ উপাধিলা তদন্ত দেখি হতাশ হৈ পৰিছে ভুক্তভোগী পৰিয়াল এজাহাৰ দিয়াৰ পাছতো দুদিন ধৰি বকিষ্ঠ আৰক্ষীয়ে উদ্ধাৰ কৰিব নোৱাৰিলে নিৰুদ্দিষ্ট কিখুৰীৰ মোবাইল লোকেশ্যন বকিষ্ঠ আৰক্ষীয়ে বিচাৰি ফুৰা অপহিতই নিজে ফোন কৰি গাজিয়াবাদত পনবন্দী হৈ থকাৰ খবৰ দিলে পিতৃমাতৃক তপতে তপতে সেই খবৰ পোৱাৰ পাছতো গাজিয়াবাদলৈ যাবলৈ হাতত ধনৰ অভাৱ হল স্মাৰ্ট আৰক্ষীৰ অৱশেষত 72 ঘণ্টাৰ পাছত সকলো আলৈ আহকালৰ অৱসান ঘটাই ভুক্তভোগী পিতৃমাতৃৰ সৈতে গাজিয়াবাদলৈ ওলাইছে বকিষ্ঠ আৰক্ষী খেৰকুটাৰ দৰে বিপদত পৰা ভুক্তভোগী পিতৃমাতৃৰ বাবে এতিয়া বকিষ্ঠ আৰক্ষীয়ে হৈ পৰিছে সকলো আশা ভৰসাৰ থল নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট